Hello, dosto. Welcome to another more YouTube channel. Pabitra Nath, Ramdhenu vlog chole aru dosto. Mane thanda bahut porise aru Delhi pa ahilo. Aru idwar jitu mor cervical spondylitis or treatment koribo gosilo. Aru bahut khini bhal pai ahilo. Aru ahi pine tar aru ketamon video ase apnalok lahe lahe di asu. Itia time to hoise festival or time. Aru ei festival or time ote mane eta bahut dhuniya festival or bikhoy apnalok kobule goi asu. Aru khub usorte ase amar. Aru ei festival to hoise Falcon festival. Aru ei Falcon festival to Umrangso hobo jitu Dimasa Pore, Aru Amar Yarpa, Hube, Usorot Hoy, Umrangso, a festival to Hobule Guese, Oha Punhoro Hulo, Aru Hutoro, December, to Ohamane, Azihoi, Azipunhota, Zitu, video to my Azikurso Abnolo, Horu entire information are both interesting a festival of Hobule Guese, Take Abnolo, Dibule Guesu, Aru Nalcobule Guesu, Kunkun, a festival of Ahiase, Aru actress, actor, Jimanas, Sopapno Queso, Tataka, Kuar, Aru Kid Honapolke, Zabohe festival, Gote video to. আপোনালকে আজি ইনফৰমেচনটো পাই যাব তো আজি প্ৰ ফেষ্টিভেলটো আৰম্ভ হৈছে হেখানে মই কবলৈ গৈ আছো আপোনালকে প্ৰথম Umrangso, এটো গলফ কোর্ট বুলি কয় এখন গলফৰ জায়গা হয় খেলা আৰু তাতে এই ফেষ্টিভেলটো হয় যেটো Umrangso আছে আপোনাৰ ডিমাহাসাও আপোনালকে বাই কাৰ আহিলে আপোনালকে নগাঁও হয় এবিনে হুজাই হৈ লংকা হয় ডাইৰেক্ট Umrangso আমাৰ যেটো পানীমূৰ বুলি কয় এটা ওয়াটারফল আছে খুব ধুনিয়া যেটো মোৰ আপোনালকে দেখা পায় আছে এতিয়া এই পানীমূৰ হৈ পিনে অলপ গলে তাত আপোনালকে Umrangso হে জায়গাটো পাই যাব ধুনিয়া দেখিবলৈ আৰু গলফ কোর্ট আছে আৰু লগতে পানী জাহাজ আছে এইবিলাক বোটিং শুটিং কৰিব পাৰিব গটিবিলাক আছে আৰু ইয়াতে হ'ব Umrangso ফেষ্টিভেল আৰু এই ফেষ্টিভেলটো অহা 15 16 17 তাৰিখে হবলে গৈ আছে মই কৈছোঁ তো আৰু ইয়াত গলে আপোনালোকে কি কৰিব ইয়াত গলে আপোনালোকে থাকাৰ সুবিধা আছে টেন্ট পাব টেন্টৰ বাবে আপোনালোকে 1000 1200 1500 এনেকে কৰি টেন্টৰ সুবিধা আছে আৰু টেন্ট ব্লাক হাই ক্লাস আৰু দেখিছে টেন্ট আপোনালোকে মই দেখাই আছো টেন্টত সব কি কি সুবিধা আছে গুটেই ব্লাক সুবিধা আপোনালোকে এই টেন্টত পাব তাত থাকা বনফায়ার আপোনালোকৰ টয়লেট বাথৰুম এভৰিথিং থাকিব গুটেই ব্লাক আপোনালোকে ৰাতি খোৱা বোৱাৰ পৰা আপোনালোকে এই টেন্টত আপোনালোকে পাব তো এখিনি থাকা খোৱাৰ হৈ গল এতিয়া নেক্সট আৰু তাত এক্সাইটমেন্ট বহুত কিবা কিবি প্রোগ্রাম হবো তা বলে গিয়া এই ফেস্টিভেলটোত 15 16 17 কোন কোন আহি আছে গটেখিনি আপোনালোক কৈ আছো 15 তারিখে আমার আহি আছে জুবিন গার্গ তো জুবিন গার্গৰ প্রোগ্রাম আপোনালোকে মিস নকৰিব 15 তারিখ আজি তো আজি ৰাতি তেখেতৰ প্রোগ্রাম আছে 16 তারিখে আহি আছে আমার আৰমান মালিক জি অনু মালিকৰ পুতেক হয় আৰমান মালিক আহি আছে আৰু 17 তারিখে আহি আছে বাদশা তো বাদশা মিস নকৰিব আৰু এই প্রোগ্রামখিনি সাবলৈ হলে আপোনালোকে এটা হৰু সামান্য ফি দি পিনে এটা পাস লব লাগিব যেটো ফার্স্ট আৰু ছেকেণ্ডৰ বাবে 299 হয় আৰু থার্ড ডেৰ কাৰণে 319 হয় আৰু তাৰ স্পেচিয়েল ভিআইপি পাস আছে এইবিলাক বেলেগ বেলেগ ধৰণৰ হয় 5000 টকা আছে তো স্ক্ৰীনত আপোনালোকে দেখিছে এইকিটা হল এই ফেষ্টিভেলটোত আপোনালোকে জইন কৰিব হলে এইকিটা পাস লব লাগিব সো এই প্ৰগ্ৰামটোত স্পেচিয়েল আৰু গেষ্ট আহি আছে যেনে তুলসী কুমার আহি আছে আপোনালোকে তুলসী কুমার যেটো বলিউডৰ খুব ভাল সিঙ্গাৰ হয় তেখেত আহি আছে আৰু লগতে আহি আছে জুলিয়া বিলিছ আহি আছে যি মানে বলিউড আৰু হলিউড দুইটাৰে এক্ট্ৰেছ আৰু সিঙ্গাৰ হয় তেখেতে জুলিয়া বিলিছ আৰু লগতে আমাৰ লোকেল বেন আহি আছে এক্সট্ৰা বেন আহি আছে আৰু এইটো এটা হৈছে লোকেল খুব চাৰ্লিছ মানে ডিস্কো ৰেঞ্জ চাৰ্লিছ হয় এইকেইটা আহি আছে লগতে মানে আৰু বহুত কিবা কিবি প্ৰগ্ৰাম হ'ব প্ৰগ্ৰামটোৰ বাবে পাছ ল'ব লাগিব আপোনালোকে পাছটোতো মই আপোনালোকক ক'লোৱে ডে ওৱানৰ বাবে আৰু ডে টুৰ বাবে মানে 15 আৰু 16 বাবে 299 আৰু থাৰ্ড ডে যিটো 17 হ'ব সেইটো হ'ব 399 আৰু ছেচন পাছ আছে ইয়াত এটা 800 আৰু ভিআইপি পাছ এটা আছে আপোনাৰ এইটো 5000 তো এইকেইটাই হয় আৰু তো টেণ্টৰ বাবে যিসকলে থাকিব বিচাৰে টেণ্টত ধুনীয়া ধুনীয়া ফেচিলিটি আপোনালোকে বাহিৰৰ পৰা আহিলে আপোনালোকে তাত টেণ্টতে থাকিব লাগিব ওচৰত কোনো তেনেকুৱা হোটেল চোটেল নাই সেইটো কাৰণে টেণ্টৰ ফেচিলিটি দিছে আৰু টেণ্টৰ ফেচিলিটিত আপোনালোকে পাৰ নাইট 1000 আছে 1200 আছে আৰু 1500 আছে তো আপোনালোকে টেণ্টত আপোনালোকে হাইজেনিক ৱাশ্ৰুম পাব তাৰপিছত ৰাইচ থালি পাব তাৰপিছতে বনফায়াৰ পাব তাৰপিছতে ব্ৰেকফাষ্ট পাব এইকেইটা আপোনালোকে আপোনাৰ মানে ইয়াত টেণ্টত ফেচিলিটি দিছে তো প্ৰগ্ৰাম লিষ্টখন আপোনালোকক লাষ্টত মই আপোনালোকক দি দিছোঁ আপোনালোকে চাই লওক এই প্ৰগ্ৰামতে আপোনালোকে ফেলকন ফেষ্টিভেল চাবলৈ যাব পাৰিব তো আশা কৰোঁ বাদশাহক চাবলৈ নাপাহৰিব বাদশাহ আহি আছে একদম বাদশাহ তো বাদশাহটো জানেই আপোনালোকে কেনেকুৱা হয় ছুপাৰ ডুপাৰ একদম আমাৰ বলিউডৰ ডিজে চিজে আপোনালোকে এই ফেলকন ফেষ্টিভেলত গোটেইখিনি পাই যাব তো ফটোকেইটা আপোনালোকক দি দিছোঁ আপোনালোকে চাওক তো আজিৰ পৰা আৰম্ভ হৈছে এই Umrangso ফেলকন ফেষ্টিভেল আশা কৰোঁ ভিডিঅ'টো চাইও আপোনালোকে ইনফৰ্মেশ্যনটো পাই আপোনালোকে ভাল পালে আহক আৰু এই ফেষ্টিভেলটো এনজয় কৰক আৰু এইটোৱেই কৈ মই আজি ভিডিঅ'টো ইয়াতে শেষ কৰি আছোঁ ফেলকন ফেষ্টিভেলত লগ পাই আছোঁ থেংক ইউ বাই বাই জয় অসম